মই কি কৈ আছো তুমি শুনিছানে? এই ফোনটো টিপাৰ পৰা যদি অকণমান আহৰি আছে তেনেহলে মই কথাখিনি শুনাচোন। মই শুনি আছো দিয়া, তুমি কৈ যোৱা। মই কথা কৈ গৈ থাকিম আৰু তুমি ফোনটো পিটিকি থাকিবা, তেতিয়া মই কথাখিনি কি গুৰুত্ব থাকিব? নাই দিয়া বাবা, মই ফোনটো নিটিপো, হ'ব কোৱাচোন তোমাৰ কি কথা আছে। মানে আৰোহী, তোমাৰ ভনীয়াৰ কথা কৈছো বুজিছা, তাই দিনক দিনে অভ্যাসবোৰ বেয়া হৈ যাবলৈ ধৰিছে। কিয়, তাই এনেকুৱা কি কৰিলেনো? তাই জানো এইখন ঘৰ গাভৰু ছোৱালী নহয়, ঘৰখনৰ প্ৰতি তাই জানো অকণমান দায়িত্ব নাই, ঘৰখনৰ একো এটা কাম নকৰে, ইপিনে গোটা দিলোঁ সিপিনে নথয়, মই যদি তাইক কিবা এটা কওঁ তাই আকৌ মোৰ মুখে মুখে লাগিবলৈ আহে। তুমি নিজে কোৱাচোন এইবোৰ অভ্যাস ভাল আছেনে বাৰু? গাভৰু ছোৱালীজনী যদি এনেকুৱা হয় তেনেহ'লে আমাৰ মান সন্মান ক'ত থাকিব? তুমি তাইৰ লগত হিহা পেচাল নধৰিব বুজিছা, তাই পঢ়া শুনা ছোৱালী, পঢ়া শুনা কৰোঁতে সময় নাপাবও পাৰে ঘৰৰ কাম কৰিবলৈ। তাইনো ক'ত পঢ়ি থাকে, অনাপত দেখোন মোবাইলটোকে পিটিকি থাকে, ৰিলচ বনাব নহ'লে আকৌ কিবা কিবি কৰি থাকিব, এনেই মুঠতে মোবাইলটোতে লাগি থাকে, তথাপিতো এখন কাম নকৰে। হেৰা, তুমিনো কি নুবুজাৰ দৰে কথা কৈ আছা, আজিকালি পঢ়া শুনাৰ সকলো কাম মোবাইলতে হয় দেখোন। তাইৰ মোবাইলটো টিপি থকা কাৰণ আছে, কাৰণ মোবাইলত অনলাইন ক্লাছ হয়, তাই যে মোবাইলটো টিপিলে বুলি তাই বেয়া হৈ যাব তেনেকুৱাতো নহয়, আজিকালি পঢ়া শুনাৰ সকলো কাম মোবাইলতে হয় বুজিছা। সেইবোৰ বুজি পাওঁ নহয়, মোবাইলটো হ'ল বুলিয়ে অনাপত পিটিকি থাকিব লাগেনে বাৰু, বাকী কাম বন এৰিবলৈ, মই সেইটোহে কৈছোঁ। ঘৰৰ মানুহবোৰক গুৰুত্ব নিদিয়াকৈ, ঘৰৰ কামবোৰক গুৰুত্ব নিদিয়াকৈ তাই যদি অকল মোবাইলটোতে লাগি থাকে তেনেহ'লে তাইৰ কাৰণে বেয়া নহয়নে? হেৰা হ'ব দিয়া আৰু, তাইনো আমাৰ ঘৰত কিমান দিন থাকিব, কেইদিনমানৰ পাছত দেখোন তাইক আমি বিয়া দি বেলেগ এখন ঘৰলৈ পঠাই দিম, যিকেইদিন থাকে সেইকেইদিন তাইক শান্তিত থাকিবলৈ দিয়া। তুমিতো ভনীয়ে গাত অকণো টুপি পৰিবলৈ নিদিয়া, মই মুঠতে কৈছোঁ সময় থাকোঁতে তুমি তাইক অকণমান বুজোৱা। তুমিতো তাইৰ লগত নাথাকা দিনটোৰ কাৰণে গুচিয়ে যোৱাগৈ, মইহে তাইৰ লগত জ্বালা খাই থাকিব লগা হৈছে। একো এষাৰ ক'ব নোৱাৰোঁ, বৌৰেক বুলি অকণো নামানে, যেনি তেনি কথা কৈ দিয়ে, এতিয়া বাৰু আমি সহ্য কৰিছোঁ, কিন্তু বেলেগ এখন ঘৰত তাইক বিয়া দিয়াৰ লগতে বেলেগ এখন ঘৰৰ মানুহে এইবোৰ সহ্য কৰিবনে? হ'ব দিয়া, মই তাইক কম বাৰু। মায়েও তাইক কথা ক'বলৈ খা নাই বুজিছা, মায়ে যদি তাইক কিবা এষাৰ কয় তাই আকৌ মাৰ ওপৰতে পৰেহি, ওলোটাকৈ মাকহে গালি দিয়ে। ইমানখিনি পঢ়া শুনা কৰাৰ পাছতো ডাঙৰ মানুহৰ লগত কেনেকৈ কথা পাতিব লাগে, ডাঙৰ কেনেকৈ ব্যৱহাৰ কৰিব লাগে সেইখিনিও নাজানে বুজিছা। আরে বাবা হব দিয়া, এনেই বহুত টেনশনত আছো, এতিয়া আকৌ তুমি এইবোৰ টেনশন মোৰ ওপৰত জাপি নিদিবা, মই কৈছো নহয় তাইক বুজাম বুলি, বুজাম দিয়া। তুমি কি ভাবিছা, তোমাক টেনশনত থাকিলে মোৰ ভাল লাগে, তোমাক টেনশন দিয়া মোৰ অকণো ইচ্ছা নাই বুজিছানে, মুঠতে মই তোমাক কথা খাই কৈছো, তুমি তাইক সময় থাকোঁতে অকণমান বুজোৱা, তোমাৰ ভণ্টি তুমি যি কৰা কৰা মোৰ একো ক'ব লগা নাই, পাছত খালি মোৰ ওপৰত হেঁচাটো নিদিবা, বয়সজনী থকাৰ পাছত তাই কিয় এনেকুৱা হ'ল? হব দিয়া, তোমাৰ ওপৰত একো হেঁচা নিদিওঁ, এতিয়া তুমি শুই থাকা, মোকো শুবলৈ দিয়া। মাজনী যাচোন চাহটো কাপ বনাই লৈ আহি, মোৰ মূৰটো বৰকৈ বিষাইছে, চাহ অকণমান খাবলৈ মন গৈছে, যাচোন অকণমান কাৰাকৈ বনাই লৈ আহিবি চাহ। মা বৌ আছে নহয়, বৌক কোৱাচোন চাহ কাপ বনাই লৈ আহিবলৈ, মই কিবা এটা কাম কৰি আছোঁ। এইটোনো মানুহৰ কাম নে, বহি বহি মোবাইল টিপি থকাটোৱে মানুহৰ কাম নেকি, তই দেখোন এইটো কাম সদায় কৰি থাক, অনাপৰতে কৰি থাক, ঘৰখনৰ সকলো কাম বৌৰাই কৰে, তই যেন অকণমান সহায় কৰি দিব নোৱাৰ? মা তুমি কি কথা কৈ থাকা, মই মানে একো কামেই কৰা নাই দেখা তুমি, এতিয়া মই বহুত ইম্পৰ্টেণ্ট কাম এটা কৰি আছোঁ, তুমি বুজি নোপোৱা কিয়? ঘৰখনত যদি তই এখন দুখন কাম কৰি দিয়, তোৰ হাত ভৰিবোৰ খলকি নাযায় নহয়, বৰিয়াজনক কাৰোবাৰ ঘৰ ছোৱালী নহয়, তাইক আমি এনেকৈ বিয়া কৰাই আনি ঘৰখনৰ সকলো কাম কৰোৱাটো ভাল কথা হৈছে জানো, তোমাৰ কাৰণে বৌয়ে যদি চাহ কাপ বনাই নিদিয়ে বৌ হাত ভৰিবোৰ খলকি নপৰে দিয়া, তোৰ মুখখন কিন্তু বৰকৈ চলে, হাত ভৰিবোৰ নচলে, সেই ওচৰৰ মানুহঘৰ দেখিছ, সিহঁতৰ বৌয়েক ননন্দীক কিমান ধুনীয়াকৈ মিলি চলি থাকে, আৰু তই তই মানুহৰ লগত মিলিবলৈকে চেষ্টা নকৰ, বৌয়েকৰ লগত ননন্দীয়েকে সমানে সমানে কাম কৰে, ঘৰখনত অকণো অল নাই, অকণো কাজিয়া পেচাল নাই। মা তুমি মোৰ আগত লোকৰ ঘৰৰ উদাহৰণ কিয় দিছা, তই মানে বুজি পোৱা নাই মই তোক সিহঁতৰ ঘৰৰ উদাহৰণ কিয় দিছোঁ, তোৰ বৌৰা একো বেয়া ছোৱালী নহয়, তাই বহুত ভাল ছোৱালী, মুঠতে তই তাইৰ লগত মিলিব নোৱাৰ, বেলেগক ভাল কৰিবলৈ হ'লে নিজেও ভাল হ'ব লাগিব বুজিছ। মা তোমাৰ এই লেকচাৰ দিয়া অভ্যাসটো বহুত বেয়া জানানে, শান্তিত অকণমান সময় বহিও থাকিব নিদিয়া, গৈছোঁ মই তোমাৰ কাৰণে চাহ একাপ এতিয়াই বনাই নিদিছোঁ, নহ'লে তুমি মোক শান্তিত থাকিবলৈ নিদিবা। কি যে হ'ব নহয়, এই ছোৱালীজনীৰ লগত এটা কাম কৰিবলৈ ক'লে দহটা কথা শুনাব লাগিব, ঘৰতে এনেকুৱা অৱস্থা হ'লে গিয়েকৰ ঘৰত গৈ কি কৰিবগৈ, এই ছোৱালীজনীৰ কাৰণে মোৰহে চিন্তা বাঢ়িছে, যিমানে ডাঙৰ হৈছে সিমানে অভদ্ৰ হৈছে, সিমানে অহংকাৰী হৈছে। ভণ্টি তই অকণমান চাই চিন্তি আহিব নোৱাৰনে, আহি আহি মানুহজনকে খুন্দা মাৰি দিছহি, বৌ তুমিনো কি চাই দেখা, মই কিবা এটা কৰিবলৈ আহিছোঁ পাকঘৰত, তুমি আঁতৰি দিব নোৱাৰা? অঁ মোৰ যে পিছৰফালে চকু লাগি আছে সেইকাৰণে মই তই অহা দেখি আঁতৰি দিব লাগিছিল ন, তোৰতো আগৰপিনে চকুকেইটা লাগি আছে তথাপিতো তই চাই আহিবলৈ নোৱাৰিলি, অঁ তই কিয় চাই আহিবি, তোৰ আকৌ চকুকেইটা মোবাইলতে থাকে, গোটেই দিনটো মোবাইলতে লাগি থাক, বিভিন্ন ধৰণৰ কাপোৰ পিন্ধি পিনি ড্ৰেছ পিন্ধি পিনি ষ্টাইল কৰি কৰি ফটো তুলিবি, আকৌ ৰিলচ বনাবি, নাজানো আৰু সেইবোৰ তই কাক দি থাক। বৌ তুমি অকণমান মোক চম্ভালি কথা ক'বা বুজিছা, মই দিনটো মোবাইল টিপি থাকোঁ কিবা কৰি থাকোঁ ৰিলচ বনাওঁ ফটো তোলোঁ সেইটো মোৰ কথা, মই কাৰোবাক দিওঁ নিদিওঁ সেইটো মোৰ কথা, তোমাৰ তাতে কি আহে কি যায়, নিজৰ কামত গুৰুত্ব দিয়া বুজিছা, মোৰ কথা গুৰুত্ব দি থাকিবলৈ তোমাৰ দৰকাৰ নাই নহয়, তুমি মোৰ নিজৰ মানুহ নহয় নহয়, মই কি কৰোঁ কি নকৰোঁ সেইবোৰ চকু দিবলৈ বা তুমি মোক সুধিবলৈ, তোৰো পাকঘৰলৈ আহিব কি কাম আছে, সকলো কাম দেখোন মই কৰোঁ, তই দেখোন একোৱেই নকৰ, আজিনো পাকঘৰলৈ ভুমুকি মাৰিব কিয় আহিব লাগে, মই নিজৰ ইচ্ছা মতে পাকঘৰলৈ অহা নাই নহয়, তোমাৰ শাহুমাই চাহ খায় সেইটো কথা ক'বলৈকে আহিছোঁ বুজিছা, অঁ সেইটো হয় অৱশ্যে মোৰ শাহুমা যিহেতুকে চাহ কাপো মই দিব লাগিব,
তুমি মাক চাহ কাপ বনাই দিওঁতে বৰ ডাঙৰ সহায়টো কৰি দিয়া যেন পাইছা নেকি? সহায় মই কৰা নাই অ, সহায় তয়ে মোক কৰি দিলি। খবৰটো আহি পেলাই যে দিলিহি, এনেইতো একো কাম নকৰে, ঘৰত বহি বহি কেৱল মোবাইলটোহে টিপি থাকোঁ। বৌ, এইখন মোৰ ঘৰ, মই ইয়াত জন্ম হৈছোঁ, মই ইয়াত আছোঁ, মই ইয়াত কি কৰোঁ কি নকৰোঁ সেইটো মোৰ কথা, তুমি মোক চকু দিয়া কোনো প্ৰয়োজন নাই, বুজিছা? এইখন তোৰ ঘৰ বুলি কোনে ক'লে? এইখন মোৰ ঘৰ, দুদিনমানৰ পাছতে তোক বিয়া দি বেলেগ এখন ঘৰলৈ উলিয়াই দিম, তই মুঠতে এইখন ঘৰ দুদিনমানৰ আনহিহে। এইখন ঘৰত যদি কোনোবা চিৰদিনৰ বাবে থাকে সেইজনী মইহে থাকিম। মা, মা, কি হ'ল আকৌ? চাহ একা বনাই আনিবলৈ ক'লোঁ, তই দেখোন গুচিহে আহিলি। তোৰ কি হ'ল আকৌ, খং উঠি আহিছে যে? বৌৰাই কিবা ক'লে নেকি? বেছিজনীয়ে দেখোন কাকো বেয়াকৈ নকয়। নকয় মা, তোমাৰ বৌৰাই একো বেয়াকৈ নকয়, মোৰহে চোখে ধৰিছে খং কৰি থাকিবলৈ। মইহে সকলোকে বেয়াকৈ কওঁ, মইহে সকলোৰ লগতে কাজিয়া কৰোঁ, সেই বেছিজনীয়ে একোৱেই নকয় তোমাৰ কাৰণে। আৰে, আচল কথাটো কি সেইটো কচোন? এইখন ঘৰ বোলে মোৰ নহয়, এইখন ঘৰ বোলে বৌহে, মই এইখন ঘৰ দুদিনৰহে আলহী, দুদিনমানৰ পাছত বোলে মোক বিয়া দি বেলেগ এখন ঘৰলৈ পঠাই দিব। তুমি কোৱাচোন, এইখন মোৰ নিজৰ ঘৰ হয়নে নহয়? মই এইখন ঘৰত জন্ম হৈছোনে নাই? মাজনী, কথাটো একো বেয়া কোৱা নাই নহয়, কথাটোতো সঁচাই, তোকতো দুদিনমানৰ পাছত বেলেগ এখন ঘৰলৈ আমি বিয়া দি উলিয়াই দিব লাগিব। অঁ, তুমি মোৰ মানে সত্তু মই একো বুজি নাপাওঁ, তুমিও বৌ চাই দি লোৱা। নিজৰ যিজনী বেয়া তোমাৰ কাৰণে বোৱাৰীজনীহে আলাসৰ লাৰু, বোৱাৰীজনীহে মৰমৰ। মাজনী, এইটো কথা জানো কাজিয়া লাগিবলগীয়া কথানে? এদিন নহয় এদিন সকলো ছোৱালী বেলেগ এখন ঘৰলৈ যাব লাগে আৰু নিজৰ মাকৰ ঘৰতে আলহীৰ দৰে আহিব লাগে, এইটোতো সঁচা কথাই। মা, আপুনি চাহ খাম বুলি কৈছিল বোলে, এয়া চাহ বনাই লৈ আহিছোঁ, ভণ্টি তোৰ কাৰণে লৈ আহিছোঁ, খাই ল। বাবু, তোমাৰ অভিনয় কিন্তু মানিব লাগিব, কিমান ধুনীয়া এক্টিং কৰিব জানা। অলপ আগত মোক ইমান বেয়াকৈ ক'লা আৰু এতিয়া মাৰ সন্মুখত তুমি মোৰ কাৰণে চাহ বনাই লৈ আহিছা। তুমি এনেকুৱা অভিনয় কৰিছা যেন তুমি মোক একো কৰাই নাই, তুমি একো নাজানাই। তোমাক কিন্তু মানিব লাগিব, তুমি বহুত আচৰিত, এক মুহূৰ্ততে তুমি ৰং খলাই দিব পাৰা। দেখিছেনে মা, অনা বহুত টাইমক কেনেকৈ কথা কৈ থাকে গাত লগাই লগাই। মই তাইক কি কৰিলোঁ নাজানো আৰু, তাই মোক কিয় ইমান বেয়া পায়? মইতো তাইক নিজৰ ভণ্টিটোৱে ভাবোঁ, কিন্তু তাই মোক কেতিয়াও নিজৰ বুলি নাভাবে। কিবা এটা হ'লেই মুখলৈ নোচোৱাকৈ কথা কয়, এনেকৈ জানো ভাল লাগে। যিমানে যি নহওক মই জানো ডাঙৰ নহয়নে, সদায় সদায় মইনো তাইক কিমান সহ্য কৰি থাকিম। নিজৰ ভণ্টিৰ দৰে ভাবিছা, ভালেই কৈছা, তাইও নিজৰ বাইকৰ দৰে ভাবিব লাগে, কিন্তু তাই আকৌ বুজি নাপায় নহয়। বাৰু বাদ দিয়া, এইবোৰ কথা বাদ দিয়া, তাইৰ কথা ধৰি নাথাকিবা, যোৱাবাৰি তুমি তোমাৰ কাম কৰাগৈ। তথাপিও মা, আহা দিন ধৰি চেষ্টা কৰিছোঁ তাইৰ পৰা মৰম পাবলৈ, কিন্তু তাই মোক একেবাৰে বেয়া পায়। বোৱাৰী, তুমি ভুল বুজিছা, তাই তোমাক কিয় বেয়া পাব, তোমাকো তাই ভাল পায়, কিন্তু তাই মৰমবোৰ প্ৰকাশ কৰিব নাজানে, তাই আচলতে তেনেকুৱাই। যোৱাবাৰী এইবোৰ কথা ধৰি নাথাকিবা, তুমি তোমাৰ কামত লগাকৈ যোৱা। ঠিক আছে মা। মাজনী, তইনো কিয় তেনেকুৱা কৰ কচোন বাৰু, বৌৰাই দেখিছিলে মোৰ কাৰণে চাহ অনাৰ লগতে তোৰ কাৰণে চাহ আনিছে, তইনো তাইক কিয় সহ্য কৰিব নোৱাৰ, কিয় তাইক বেয়াকৈ কৈ থাক? মা, চাহ মোৰ খাবলৈ মন যোৱা নাছিল নহয়, তোমাৰ খাবলৈ মন গৈছিল, সেইটো কথাতে মই ইমান কথা শুনিব নোৱাৰোঁ নহয়। তথাপিও সেইজনী তোৰ বৌৰাই নহয় জানো, বৌৰাৰ লগত এনেকৈ কাজিয়া লাগিব নাপায় নহয়। মই জানো মা, সদায় তুমি মোৰ গাতে দুখ দেখা, তুমি বৌ গাত কোনো দিনেই দুখ নেদেখা। গাভৰু ছোৱালী মুখখন ইমান চোকা হোৱাটো একেবাৰে ভাল কথা নহয়, দুদিনৰ পিছত তোক বিয়া দিলে শহুৰৰ ঘৰত গৈ কি কৰিবিগৈ, এইখন মুখে থাকিলে তোক আজি নি কাইলৈ থৈ যাবহি। মই নাজানো আৰু, তুমি মোৰ নিজৰ মা হৈও মোক কিয় মৰম নকৰা, মাহীমাকৰ দৰে কিয় ভাবা? হ'ব দে, খাই ল, চাহখিনি খাই ল। নাখাওঁ মই, তোমাৰ বোৱাৰীয়ে বনাই আনি দিছে, তুমি খোৱা। এই ছোৱালীজনীৰ পৰা ঘৰখনত শান্তি নোহোৱা হৈছে, দিনটোৰ ভিতৰত কিবা এটা নহয় কিবা এটা অশান্তি সৃষ্টি কৰিবই। বৌৰীকজনী কিবা এষাৰ ক'লেই যেনিবা, কিন্তু তাইৰ কাৰণেতো চাহ কাপো বনাই আনি দিছে, তাই ইমান অহংকাৰী চাহ কাপ এৰি থৈ গুচি গৈছে। ভণ্টি, তই মানে কি একো দেখাই নাপাওঁ নেকি? তই দেখা নাই মই ঘৰ মচি আনিছোঁ, তই চেণ্ডেলযোৰ পিন্ধি জাত জাতকৈ আহিছোঁ দেখোন। এতিয়াহে এইটো মচিব পাৰা নেকি, বেলেগ ঘৰ মচিব নোৱাৰা? অ, তুমিতো সেইটোৱে বিচৰা ন, এইখিনি সময়ত মই ঘৰলৈ আহিম বুলি তুমি জানাই মানে। মই ঘৰলৈ আহিম, ঘৰটো মুচি থৈ দিওঁ, তেতিয়া তাই পিছল খাই পৰিব, তাইৰ মূৰটো ফাটিব, তুমি সেইটোৱে বিচৰা হয়নে নহয়? ভণ্টি, তই তেনেকৈ কিয় কৈছ, মই কিবা আজিহে ঘৰ মুচিছোঁ নেকি? অনাপত মোবাইলটোকে চাই থাক, কোনে কি কাম কৰে কি কাম নকৰে একো দেখা নাপাওঁ। কোনখিনি সময়ত ঘৰ মুচিব লাগে কোনখিনি সময়ত ঘৰ মুচিব নালাগে সেইটো কথাও তুমি নাজানা নেকি? এইখিনি সময়ত মানুহ ঘৰত অহা যোৱা কৰিব, এইখিনি সময়ত ঘৰ মুচিলে ঘৰটো লেতেৰা হ'ব, মানুহো পৰি হৈ অঘটন ঘটিব, সেইটো জানা নে নাজানা? তোমাৰ কথা মই ভালদৰে জানো নহয়, তুমি মোৰ মোবাইলটো বাহিৰে আৰু একো নেদেখা, কেৱল মোৰ মোবাইলটোৱে দেখা। তই নিজৰ ভুলটো কেতিয়াও মানি নল ন, সদায় মোকেই চকৰিয়া কৰ। তোমাৰ লগততো কাজিয়া লগাই কোনো লাভ নাই, মুখখন একেবাৰে লেপ লেপকৈ আহা, তোমাক কিবা কোৱাতকৈ নোকোৱাকৈ থকাই ভাল। মাৰ ওচৰত একেবাৰে সতী সাৱিত্ৰী দেখাব আৰু এনেই মোৰ লগত একেবাৰে ডাংকাটিৰ দৰে কাজিয়া লাগিব। মই যদি তোক একো ক'বই নালাগে তইনো মোৰ লগত কিয় কাজিয়া কৰি থাক? চাবাচোন বৌ, মই এতিয়াৰ পৰা তোমাক আৰু একো নকওঁ আৰু মাকো নকওঁ, মই যি ক'ব লগা থাকে সকলো দাদাৰ আগত ক'ম। যা যা, ককাৰ আগত ক'লেও কবি, মাৰ আগত ক'লেও কবি, মই কাম কৰি কৰি মৰিছোঁ আৰু তই কথা লগাই মৰ গৈ যা। এই দাদাটো যে কেতিয়া আহিব নহয়, অথনিৰ পৰা তাৰ কাৰণে ৰৈ আছোঁ, ইমান সময় লাগেনে আহোঁতে? তাক কথাখিনি কৈ মই বোলো অকণমান শু গৈ পেটটো মিমিকৈ বিষাই আহিছে, তাৰ আকৌ আহিবলৈকে হোৱা নাই। দাদা আহিলি, মই তোৰ কাৰণে অথনিৰ পৰা ৰৈ আছোঁ। মইনো ঘৰলৈ নাহি ক'লৈ যামগৈ, তই মোৰ কাৰণে ঘৰতে ৰখি থাকিব লাগে। মোৰ কথাটো মইহে বুজিছোঁ, তহঁতে জানো মোৰ কথা বুজি পাওঁ, তহঁতে কেৱল মোক দুখ ধৰিবলৈকেহে জানো। তোৰ কি হৈছে ভণ্টি, তই মোক নক'লে মই কেনেকৈ জানিম?
কি জানো, বই মোক দেখিবই নোৱাৰে, অকণ অকণ কথাতে বহুত গালি পাৰে। মোৰ জানো পঢ়া শুনা কাম নাথাকে, কচোন মোবাইলত অনলাইন ক্লাছ কৰি থকা দেখিলেও মোক গালি দি থাকে। মই বোলে মোবাইল টিপি থাকোঁ, ৰিলছ বনাই থাকোঁ, ফটো তুলি থাকোঁ, কাৰোবাক বোলে সেইবোৰ দি থাকোঁ। এনেই এনেই এইবোৰ কথা ক'লে মোৰ ভাল লাগেনে বাৰু? ভণ্টি, সিহঁতে সেইবোৰ বুজি নাপায় দে, মা আৰু বইৰাৰ কথা নধৰিবি, সিহঁতে যি কয় কৈ থাকক, তই মুঠতে ভালদৰে পঢ়। এনেকৈ গালি পাৰি থাকিলে মই কেনেকৈ পঢ়িব পাৰিম বাৰু? তাৰ উপৰিও মোৰ পেটৰ বিষ, আজি কেইদিনমানৰ পৰা পেটটো অনবৰতে বিষাই থকা হৈছে। সেইবোৰ কথাটো সিহঁতক কোৱাই নাই, সিহঁতে মোক মৰমেই নকৰে, সিহঁতে মোক ভালেই নাপায়। মোৰ পেটৰ বিষেই হওক বা কিবা বেমাৰেই হওক বা যিয়ে নহওক, সিহঁতৰ মোৰ কিবা হ'লে একো ক্ষতি নহয়। ভণ্টি, সিহঁতে তোক বহুত ভাল পায়, তোৰ ভালৰ কাৰণেহে সিহঁতে অকণমান গালি পাৰে। সিহঁতে বিচাৰে তয়ো সিহঁতৰ দৰে ঘৰৰ কামত পাকৈত হ, সেইকাৰণেহে গালি পাৰে, তোক সিহঁতে অকণো বেয়া নাপায়। ৰচোন, তই যে পেটৰ বিষ বুলি ক'লি, কিহৰ পেটৰ বিষ হৈছে তোৰ? দাদা, আজি কেইদিনমানৰ পৰা তলপেটটো মিমিকৈ বিষাই থাকে, কি হৈছে জানো? হয় নেকি, তই এটা কাম কৰিবি, কাইলৈ ৰাতিপুৱা মই অফিচলৈ যাওঁতে মোৰ লগতে ওলাবি, তোৰ আল্ট্ৰাচাউণ্ডটো কৰাই দিম, বুজিছনে? আল্ট্ৰাচাউণ্ডটো কৰাই তই গুচি আহিবি, মই ৰিপৰ্টটোলৈ আহি থাকিম লাহে লাহে। সেইবোৰ বাৰু হ'ব, কিন্তু মা আৰু বৌক কিবা এটা কৰ, সিহঁতে কালি পৰা উৎপাতত মই ঘৰত থাকিব নোৱাৰিম। কিন্তু তই চিন্তা নকৰিবি, মই সিহঁতে দুইজনীৰ লগতে কথা পাতিম, আজিৰ পৰা তোক কোনেও গালি নাপাৰে, তই খালি ধুনীয়াকৈ পঢ়, তই ডক্টৰ হ'ব লাগিব, বুজিছ? অঁ দাদা, বুজিছোঁ। মাজনী, ককায়েৰে ৰখি আছে নহয়, তোক বোলে ডক্টৰৰ ওচৰলৈ লৈ যাম বুলি কৈছে, তই এনেকৈ শুই থাকিলে হ'ব জানো? আহ, ডক্টৰৰ ওচৰত দেখাই আকৌ পেটটো কি হৈছে, তোৰ যে কিবা এটা অসুখ হৈ আছে সেইটো কথা তই মোক ক'ব পাৰনে নোৱাৰ? মই তোৰ মাৰে হয়নে নহয়? মা, তোমাৰ মোৰ প্ৰতি গুৰুত্ব আছে জানো? তুমি দেখোন মোক সদায় দুখে ধৰি থকা, বৌকে মৰম কৰা, মোক দেখোন মৰমেই নকৰা, মইনো তোমাক কেনেকৈ কওঁ মোৰ কথাবোৰ? হয় দে মাজনী, মই মোৰ ভুল বুজি পাইছোঁ, মইতো কণাপৰতে গালিয়ে পাৰি থাকোঁ, সদায় দুখে ধৰি থাকোঁ, তোক বুজিবলৈ কোনোদিন চেষ্টা নকৰোঁ। যা মাজনী, ককায়েৰ লগতে ডক্টৰৰ ওচৰৰ পৰা আগৈ পেটটো কি হৈছে দেখাই আগৈ যা। গৈছোঁ মা, দাদাক অকণমান ৰখিবলৈ দিয়াচোন। তোমাক অথনিৰ পৰা লক্ষ্য কৰি আছোঁ, তুমি কেৱল এটা কথাই ভাবি এনেকৈ চিন্তা কৰি আছা, সেইটো কি কথানো? বুঝা, ভণ্টিৰ কিবা এটা হৈছে, তাই বোলে পেটটো অলপ দিনৰ পৰা বিষাই থাকে, তাইক মই আজি ডক্টৰৰ ওচৰলৈ লৈ যাবই লাগিব, কিবা হৈছে ঠিক নাই আৰু। তোমালোকেনো তাইক কিয় ইমান গালি দি থাকা, তাইক তোমালোকে অকণমান মৰমত ৰাখিব নোৱাৰা জানো? তাইনো আমাৰ ঘৰত কিমান দিন থাকিব, এদিন নহয় এদিনটো তাই লোকৰ ঘৰতে যাবগৈ। ক'তনো গালি পাৰোঁ, কিবা এটা কথা ক'লেই তাই একেবাৰে ৰাও ৰাওকৈ আহে, সেইকাৰণেহে খং উঠে। তাইকতো মই নিজৰ ভণ্টিৰ দৰে শাসন কৰোঁ, তাইহে মোক বেলেগৰ দৰে ভাবে। হ'ব দিয়া, আৰু গালি চালি নাপাৰিবা, তাই মনত দুখ পোৱাকৈ একো নক'বা। তাইক মই ডক্টৰক দেখাই লৈ আহোঁগৈ, আল্ট্ৰাচাউণ্ডটো কৰাই তাইক ঘৰলৈ পঠাই দিম, ৰিপৰ্টটো দিয়া অলপ দেৰি হ'ব নহয়, মই আহোঁতে ৰিপৰ্টটো লৈ আহিম। হ'ব দিয়া, যোৱা, চিন্তা নকৰিবা, একো বেয়া নহয়। বৰ চিন্তা হৈ আছে, ল'ৰাটো ইমান সময় কিয় অহা নাই জানো, তাইৰ বা কি হৈছে? মা, আপুনি এনেই ইমান চিন্তা কৰি আছে, তেওঁ আহোঁতে অকণমান দেৰি হ'বই, আজি ডক্টৰৰ ওচৰত আকৌ বাহিৰে বাহিৰে সময় কথা পাতি আহিব নহয়। তাই ডক্টৰৰ ওচৰৰ পৰা চিধা চিধি আহি বিচনাতহে পৰিছেগৈ, কিবা হৈছে নাজানো আৰু ছোৱালীজনী। বাবা, আহিলি বাবা? অ বাবা, ডক্টৰে কি ক'লে, তই এনেকৈ মনটো মাৰি আহিছ কিয়? মা, মা, আমাৰ ভণ্টি দুইটা কিডনী ডেমেজ হৈ গৈছে মা, তাই আৰু বেছিদিন জীয়াই নাথাকে, সেইখন পৃথিৱীত তাই আৰু কেইদিনমানৰহে আলহী। বাবা, ইহঁতে কি কৈছ, এইবোৰ সকলো মিছা, মোৰ ছোৱালীজনী এনেকুৱা বেমাৰ কেতিয়াও হ'ব নোৱাৰে, ভগৱানে মোৰ ছোৱালীজনীক ইমান দুখ কেতিয়াও দিব নোৱাৰে। মা, মিছা হোৱা হয় কথাই নাছিল, ময়ো বিচাৰি আছোঁ এতিয়ালৈকে এই কথাটো যেন মিছা বুলি কওক ডক্টৰে, কিন্তু নহয় মা, আমাৰ ভণ্টিয়ে সঁচাকৈ ইমান ডাঙৰ বেমাৰ হৈছে, তাই দুইটা কিডনী ডেমেজ হৈ গ'ল মা। মই এতিয়া কি কৰিম, মোৰ ছোৱালীজনীক মই কেনেকৈ ভাল কৰিম, তাইক মই কিডনী কিডনী লগাই দিব পৰা মোৰ দেখোন ক্ষমতাও নাই, মই ক'ত কিডনী এটা পাম এতিয়া? মা, আপুনি ইমান অধৈৰ্য নহ'বচোন মা, কিবা এটা কৰিব লাগিব, তাইক আমাৰ মাজৰ পৰা এনেকৈ হেৰুৱাই দিব নোৱাৰোঁ নহয়, কিবা এটা কৰিব লাগিব মা। নাই বুজিছা মা, কিডনী ক'তো পাবলৈ নাই, মই ডক্টৰৰ লগত অলৰেডি কথা পাতি আহিছোঁ, সেইকাৰণেতো মোৰ ইমান দেৰি হৈছে। কি হ'ব এতিয়া মোৰ ছোৱালীজনী, মোৰ চকুৰ সন্মুখতে মোৰ ছোৱালীজনী নোহোৱা হৈ যাব। মা, মই আছো নহয়, আপুনি একো চিন্তা নকৰিব, ভণ্টিক কিডনী মই দিম, তাইক মই এনেই কৈ নাথাকোঁ নহয় তাই মোৰ নিজৰ ভণ্টি বুলি, তাই মোৰ সঁচাকৈ নিজৰ ভণ্টি মা, মোৰ কিডনী এটা ভণ্টিক দি দিম। বোৱাৰী, তুমি? অঁ মা, বৌয়েক জানো নিজৰ মাকৰ দৰে নহয়, মই মোৰ নিজৰ দায়িত্ব পালন কৰিব বিচাৰোঁ মা, ব'লক আমি সকলোৱে তাইৰ ওচৰত গৈ তাইক সাহস দিওঁগৈ। ভণ্টিয়ে তোমাক কিমান ভুল বুজিছিল, আৰু তুমি তুমি তাইক সঁচাকৈ নিজৰ ভণ্টি বুলি ভাবা? তাই সৰু ছোৱালী, তাই কিবা এটা ভুল কৰাটো স্বাভাৱিক, কিন্তু আমি ডাঙৰবোৰে আমি ডাঙৰবোৰে সেইবোৰ ধৰি থাকিলেই নহ'ব নহয়। মা, আপোনালোকে মোৰ আগত কথা দিয়ক, আপোনালোকে যেন কোনো দিন তাইক প্ৰকাশ নকৰে, মোৰ দেহৰ অংগলৈ তাই জীয়াই আছে বুলি, মই তাইক কিডনী ডনেট কৰিছোঁ বুলি আপোনালোকে যেন কোনো দিন তাইৰ আগত প্ৰকাশ নকৰে। কিন্তু বোৱাৰী, তুমি কিয় এনেকুৱা কৰিব বিচাৰিছা? নালাগে মা, মই এইটো কেতিয়াও নিবিচাৰোঁ, তাই মোৰ আগত সৰু হৈ থাকক, মই তাইক জীৱন দান দিছোঁ বুলি তাই মোৰ সন্মুখত মূৰ তল কৰি থাকক, মই সেইটো কেতিয়াও নিবিচাৰোঁ। হ'ব দিয়া বোৱাৰী, তুমি যেনেকৈ কৈছা তেনেকৈ হ'ব। তুমি চিন্তা নকৰিবা, আমি তোমাৰ আগত কথা দিছোঁ, আমি কোনোদিন তাইৰ আগত প্ৰকাশ নকৰোঁ, তোমাৰ দেহৰ অংগলৈ তাই জীয়াই আছে বুলি।
ভন্টি তই একো চিন্তা নকৰিবি তোক আমি একো হবলৈ নিদিও তই আকৌ সুস্থ হৈ যাবি আমাৰ দৰে ধুনীয়াকৈ থাকিব পাৰিবি অ মাজনী তোক আমি কেতিয়াও নেহেৰুৱাম তই চিন্তা নকৰিবি আমি তোৰ লগত আছো মা এয়া মোৰ অহংকাৰ ফল ভগৱানে দিছে মই তোমালোকৰ কথা নুশুনাকৈ তোমালোকক বহুত অপমান কৰিছিলো নহয় ভগৱানে তাৰে শাস্তি দিছে মাজনী যিয়ে নহওক কিয় তই একো চিন্তা নকৰিবি আমি তোৰ লগত আছো নহয় তোৰ একো নহয় আমি কেৱল ভগৱানৰ ওচৰত প্ৰাৰ্থনাহে কৰিব পাৰো তোমালোক দুইজনীকে ভগৱানে ভালে ৰাখক ভণ্টি তয়ো অন্তৰৰ পৰা প্ৰাৰ্থনা কৰ তোক যোনে সহায় কৰিবলৈ আগবাঢ়ি আহিছে তেওঁক যেন ভগৱানে সদায় ভালে ৰাখে অ দাদা মোক জীৱন দান দিয়া মানুহগৰাকী সদায় ভালে থাকক।